নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেল দীপাংকৰ মেডিকেল ৰিচাৰ্চলৈ স্বাগতম জনাইছোঁ। আজি মোৰ ভিডিঅ' টপিকটো হৈছে আমাৰ এতিয়া গৰমটো হৈছে, গৰম আগমনৰ লগে লগে আমাৰ ৰোগৰ সম্ভাৱনাটো বৃদ্ধি পায়। এই ৰোগবোৰৰ পৰা আমাৰ খাদ্যাভ্যাসৰ লগত প্ৰত্যক্ষভাৱে জড়িত হৈ থাকে। গ্ৰীষ্মকালত ইয়াৰ আৰ্দ্ৰতাটো বৃদ্ধি পায়, যাৰ ফলত পৰিৱেশত বহু ধৰণৰ সংক্ৰমণ আমাৰ অতি দ্ৰুতগতিত বিয়পিবলৈ আৰম্ভ কৰে। গৰম দিনত ৰোগৰ পৰা হাত খাবলৈ প্ৰচুৰ পৰিমাণে আমি পানী খোৱাটো উত্তম উপায় হয়, আৰু ইয়াৰ লগে লগে আপোনাৰ শৰীৰটো সদায় হাইড্ৰেট হৈ থাকিব লাগে, আৰু সকলো শৰীৰ যিমান আমাৰ থাকে মলি হৈ বাহিৰলৈ ওলাই যায়। গতিকে আমি আপোনালোকৰ বাবে লৈ আহিছোঁ যে কিছুমান সাধাৰণ গ্ৰীষ্মকালীন ৰোগৰ তথ্য আৰু ইয়াৰ পৰা হাত খাবলৈ কিছুমান উপায়, যেনে হিট ষ্ট্ৰোক বা উচ্চ তাপত ফলত কিছুমান আমাৰ হিট ষ্ট্ৰোক হ'ব পাৰে, ইয়াৰ মাজতে মানুহৰ জীৱনৰো হেৰাই যাব পাৰে। মূৰ ঘূৰা, বমি হোৱা লক্ষণ, হঠাতে ৰক্তচাপ কমি যোৱা, উচ্চ জ্বৰ আদি প্ৰবল সূৰ্য পোহৰ আৰু গৰমত হিট ষ্ট্ৰোকৰ লক্ষণ হয়। এই ৰোগৰ পৰা হাত খাব হ'লে আমাৰ গৰম দিনত ৰ'দত বাহিৰলৈ ওলোৱাটো আগতে আমাৰ মূৰটো ঢাকি ওলাব লাগে, ঢিলা কাপোৰ পিন্ধিব লাগে, প্ৰচুৰ পৰিমাণে পানী খাব লাগে। এইখিনি আমি কৈ থাকিলে আমাৰ হিট ষ্ট্ৰোকৰ পৰা আমি বাচি থাকিব পাৰিম। ছেকেণ্ডটো হৈছে আমাৰ হাঁচি, তাক আমাৰ মিনাৰেলছ বুলি কোৱা হয়, যিটো আমাৰ উশাহ নিশাহ যোগেদি আমাৰ ৰোগটো বিয়পে। এই ৰোগটো পাৰামাক্সৰ নামৰ ভাইৰাছৰ দ্বাৰা বিয়পে, যি গৰমৰ এই দিনত অতি দ্ৰুতগতিত বিয়পে। হাঁচিৰ সাধাৰণ লক্ষণসমূহ হৈছে এই সৰু সৰু কিছুমান আমাৰ ৰঙা ৰঙা পোহা ওলাব পাৰে, জ্বৰ, কাহ, নাক পানী ওলোৱাৰ পৰা চকু ৰঙা পৰিব পাৰে, জ্বৰৰ 40 ডিগ্ৰী চেলচিয়াছ যিটো 104 ডিগ্ৰী ফাৰেনহাইট হয় সেই পৰ্যন্ত হ'ব পাৰে, আৰু সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এই ক্ষেত্ৰত বেছিকৈ হোৱা দেখা যায়। চম ফক্স, ছেকেণ্ড ফক্সত যাক আমি চুটি মতা বুলি কওঁ বা গৰম দিনত অতি দ্ৰুতগতিত বিয়পে, ছেকেণ্ড ফক্স অতি সংক্ৰামক, যিটো আক্ৰান্তত আমাৰ ব্যক্তিৰ লগত থাকিলে লগে লগে ধৰা পৰিব পাৰে, আৰু মূৰৰ বিষ, জ্বৰ, নাক খৰা, শৰীৰত পানী ওলোৱা ফোঁহা এই ৰোগৰ ৰোগীৰ লক্ষণ হিচাপে দেখা পোৱা যায়। যদি এবাৰ ছেকেণ্ড ফক্স হৈছে তেন্তে আকৌ নহ'বও পাৰে। জণ্ডিছ, জণ্ডিছক হেপেটাইটিছ এ বা জণ্ডিছ বোলা হয়, এই ৰোগৰ ভাইৰাছৰ ফলত হয়, আৰু এই ৰোগৰ ৰোগী চকু, নখ হালধীয়া হ'বলৈ ধৰে আৰু প্ৰস্ৰাৱো হালধীয়া হ'বলৈ ধৰে। লেতেৰা পানী আৰু খাদ্যৰ যোগেদি এই ৰোগ বিয়পে। খাদ্য বিষক্ৰিয়া, লেতেৰা পানী আৰু বাহিৰত মুকলি বা লেতেৰা খাদ্যই পেটৰ সংক্ৰমণ আৰু খাদ্য বিষক্ৰিয়াৰ সম্ভাৱনাটো বৃদ্ধি কৰে। যদি খাদ্যত বিষক্ৰিয়া অধিক হয় তেন্তে ৰোগী ডায়েৰিয়া আৰু বমি হ'বলৈ আৰম্ভ কৰিব, ইয়াৰ ফলত মৃত্যু হ'ব পাৰে। নমস্কাৰ, মোৰ এই ভিডিঅ'খিনি চাই যদি আপোনালোকে ভাল পাইছে প্লিজ মোৰ ইউটিউব চেনেলটো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।